গোটেই মিডিয়াই ভৰি পৰিছে দেখ পেইড নিউজৰ বিৰুদ্ধে সৰব নিৰ্বাচন আয়োগ গুজৰাট নিৰ্বাচনৰ পূৰ্বে কঠোৰ সিদ্ধান্ত আয়োগৰ নিৰ্বাচন আয়োগে চকু দিব প্ৰিণ্ট টেলিভিছন ডিজিটেল মিডিয়াত ক্ৰমাত দেখৰ সংবাদ মাধ্যমে হেৰুৱাইছে ৰাইজৰ আস্থা খবৰ ভৰি পৰিছে পেইড নিউজেৰে মূলত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গোটেই মিডিয়াই লয় সুবিধাজনক কৌশল স্থিতি পিছে গুজৰাট নিৰ্বাচনত গোটেই মিডিয়াৰ কাৰ্যকলাপক লৈ কঠোৰ হৈছে নিৰ্বাচন আয়োগ পেইড নিউজ অতি বিৰক্তিকৰ বুলি অভিহিত কৰে পি চি এৰ অধ্যক্ষ ন্যায়াধীশ মাৰ্কাণ্ডে কাটজুৰে উল্লেখযোগ্য যে গুজৰাট নিৰ্বাচনত পেইড নিউজৰ বৃহৎ পৰিসৰ চলিছে বুলি দাবী কৰিছে ভাৰতীয় প্ৰেছ কাউন্সিলৰ এটা তথ্য সন্ধানকাৰী দলে যাৰ বাবে এতিয়া দেশৰ কেতবোৰ সংবাদ মাধ্যম সন্দৰ্ভত কঠোৰ হৈছে নিৰ্বাচন আয়োগ গতিকে সাৱধান হওক গোটেই মিডিয়া কিয়নো গুজৰাট নিৰ্বাচনৰ পূৰ্বে প্ৰিণ্ট টেলিভিছন ডিজিটেল মিডিয়াত চোকা নজৰ ৰাখিব নিৰ্বাচন আয়োগে আপত্তিজনক কিবা পালেই ব্যৱস্থা গ্ৰহণৰো হুংকাৰ দিছে নিৰ্বাচন আয়োগে।